অনুষ্ঠিত হ'ব ক্ৰিকেট আৰু আজি অনুশীলন হোৱা দেখিবলৈ পোৱা গৈছে। বেংগালুৰুত অনুষ্ঠিত হ'ব কেব ক্ৰিকেট এছ'চিয়েশ্যন ফৰ দ্য ব্লাইণ্ডৰ ব্যৱস্থাপনাত আৰু অসমৰ টীমটো তৈয়াৰ কৰিছে কে আৰ ইউ 365 নামৰ এটা স্বেচ্ছাসেৱী সংগঠনে। তাৰ পৰিচালন সঞ্চালক হ'ল ভিগু বৰঠাকুৰ আৰু তেওঁৱে আমাক এই যোগাযোগ কৰি পেলাই আমাৰ টীমটো তৈয়াৰ কৰাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে আৰু ময়ো সেই ক্ষেত্ৰত তেওঁলোকক লৈ পেলাই এই যাত্ৰাটো আৰম্ভ কৰিছোঁ। আমি পূৰ্বতেও গৈ জামছেদপুৰত খেলিছোঁ, পাঞ্জাৱত খেলিছোঁ, জিকি আহিছোঁ। গতিকে এইবাৰো আমি বেংগালুৰুত গৈ প্ৰথম খেলখন তামিলনাডুৰ লগত, দ্বিতীয়খন আপোনাৰ বিহাৰ দিল্লীৰ লগত আৰু তৃতীয়খন কেৰেলাৰ লগত আমি খেলিম।